সহযোগ কৰিছে। আগবঢ়োৱা হৈছে নতুন সুপার স্প্লেন্ডাৰ 125 সিসি সুপার পাওয়ার আৰু সুপার স্টাইলৰ হৈতে। কুয়েকা রোডস ফিউল ফর দা রিয়েল ফিট। বাহামাস কিপ চিলিং কিপ ফ্লিপিং। আৰু হিমালয়ান নিম ফেস ওয়াশ। আইনা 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 মরমে কোন দিবিনা। তাৰ পাছত মানুহৰ লাঞ্চনা গাঞ্চনা খাই থকাৰ পিছতো তাই এদিন এখন ঘৰলৈ বিয়া ভাইটিৰ বিয়াখন খেলি মেলি হ'বলৈকে ধৰিছিল। কি ভাবিলা তুমি? মই কিন্তু আৰু আগবাঢ়িবলৈ ভাল পোৱা নাই। তেখেতসকলক কথাটো জনাই দিয়ে ভাল হ'ব নেকি? বিয়াৰ ডেট ফিক্স হ'ল যেতিয়া তেওঁলোকে চাগে বিয়াৰ যা যোগাৰ কৰিছে। আমি দেৰি কৰি থাকিলে তেওঁলোকৰ মোক অলপ ভাবিবলৈ সময় দিয়ক বাইদেউ। মই হঠাৎ এটা ডিচিশ্যন ল'ব খোজা নাই। আমি দেৰি কৰি থাকিলে তেওঁলোকে যদি বিয়া যা যোগাৰ কৰিয়ে পেলায় হ'লেও ঘপককৈ ডিচিশ্যন এটা লোৱাটো ভাল কথা নহ'ব। মই আজি বিশালক গায়ত্ৰীৰ লগত কথা পাতিবলৈ দিছোঁ। কি কথা পাতিব সি? শুনা কথা এটাৰ ওপৰত জানো ডিচিশ্যন লোৱাটো ভাল কথা হ'ব। আচল কথা কি, কথাটো সঁচা নে মিছা জানি লোৱাৰ পাছতহে মই ডিচিশ্যন ল'ম। হঠাৎ মোৰ কিয় ঘূৰাল? মই কি জানো? ভিনদেউক লগ পালি? কি ভিনদেউ ভিনদেউ কৰি থাক? কিন্তু কোনো কিন্তু চিন্তু নাই। আমাৰ এতিয়ালৈকে বিয়া হোৱা নাই নহয়, হৈছে জানো? ঐ কি লাগে তোক ইয়াত? কি কৰিছ তই? গোটেই ঘৰখন খাই শেষ কৰিলি আৰু কি খাবলৈ ভিতৰত সোমাই আছ? হা, ইমান দিনে যি খালি খালি আৰু তোক খাবলৈ দিয়া নহব। ওলা। কি কৰিছে আপুনি এইবোৰ? ওলা, তই ওলা মোৰ ঘৰৰ পৰা। ওলা। কিয় এনেকুৱা কৰিছে আপুনি? কলৈ যাব তাই, এৰি দিয়ক। বুজা তুমি? ওলা, তই কত পৰা মৰগৈ? ইয়াত থাকিব নোৱাৰ তই। হেৰা, কি কৰা? কিবা এটা কৰা। বিয়াঘৰ থকা আটাইকেইজনী ছোৱালীকে গৈ শেষ কৰিলো, কোনেও ইচ্ছা কৰা নাই। তেনেহলে কি হব এতিয়া? জানো কি হয়? জানো বুলি কৈ থাকিলে হব নেকি? দৰা আহি কলৰ তলত মোক যে কৈ আছে, নিজে কি কৰে নকৰে কিয়? এইটো মতা মানুহে কৰিব পৰা কাম নহয়। মাইকী মানুহৰ কাম হলেও এইটো কিন্তু মোৰ কামো নহয়। অহ, মই তোমাক দৰাৰ ভৰি ধুৱাবলৈ কোৱা নাই নহয়, কিবা প্ৰকাৰে ছোৱালী এজনী মেনেজ কৰিবলৈ কৈছো। আহা, কৈছো নে নাই, বিয়া ঘৰত থকা গোটেই ছোৱালীকে গৈ শেষ কৰিলো, কবহে পাৰো? টানি লৈ যাবতো নোৱাৰো। মোৰ বৰ ভাগৰ লাগিছে। নিজৰ মততে লাগি থাকি আৰু অশান্তি নবহাবা অঞ্জনা। তুমি তেনেকৈ তাইক ক'তো বিচাৰি নোপোৱা, সেই কথা মই তোমাক গেৰেণ্টি দি ক'ব পাৰোঁ। নাই নাই, খুৰাকৰ কথা শুনি মই তেনেকৈ কোৱা নাই, এইটো কথা মই তোমাক আগৰ পৰাই কৈ আছোঁ। হা, কি? নাই নাই, তুমি নথকাৰ কাৰণে ঘৰখনত কিমান সমস্যাৰ সৃষ্টি হৈছে সেই কথা মই তোমাক আৰু কেনেকৈ বুজাই ক'ম? সঁচা কথা ক'বলৈ গ'লে খুৰাকৰ কথাবোৰ শুনি মই আচৰিতহে হৈছোঁ। কি কি ক'লা? হেল্ল' হেল্ল' শুনাচোন, হেল্ল' মই ভালকৈ নেটৱৰ্ক পোৱা নাই। অঁ, আকৌ কোৱাচোন। হেল্ল' শুনিছা নাই? হেল্ল' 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 শুনিছা নে নাই তুমি? হেল্ল' গায়ত্ৰী, গায়ত্ৰী! অঁ খুৰা, কি কৰি আছানো? চাওঁ, এফালে আহা। হয়, গৈছো। কওক খুৰা। কথা এটা হ'ল নহয়। কি কথা? খুৰী এৰাই তোমাৰ খুৰাৰাক লগ পাইছিল। ক'ত? তোমালোকৰ সম্বন্ধীয় মানুহ এঘৰৰ ওচৰত। হয় নেকি? তোমাৰ খুৰাৰাৰ কথা কেইটামান শুনি বৰ আচৰিত হৈছো হে। কি কথা? তেওঁ বোলে আৰু গৌৰীক কেতিয়াও ঘূৰাই নিবিচাৰে। মই এটা কথা বুজি পোৱা নাই, খং আৰু দুখত মানুহে তেনেকুৱা কথা ক'ব পাৰে সেইটো একো ডাঙৰ কথা নহয়, কিন্তু কিন্তু কি খুৰা? আন মানুহে ভবাৰ দৰে তেওঁ গৌৰীৰ গাত কিবা দোষ আছে বুলি ভাবে আৰু এই গোটেই ঘটনাবোৰ একমাত্ৰ গৌৰীৰ কাৰণে ঘটিছে বুলি তেওঁ অন্তৰেৰে বিশ্বাস কৰে। আচ্ছা, তুমি মোক এটা কথা কোৱাচোন, তেওঁতো তোমালোকক নিজৰ দেউতাৰ দৰেই মৰম কৰিছিল নে নাই কৰা? কৰিছিল। যদি কৰিছিল তেনেহ'লে তেওঁ এনেকুৱা ব্যৱহাৰ কৰিছে যে নিজৰ মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীৰ বিষয়ে এনেকুৱা কথা ভাবিব পাৰে বুলি মই কেতিয়াও বিশ্বাস নকৰোঁ। মিছাকৈ নকওঁ খুৰা, খুৰা খুৰী আমাক নিজৰ ল'ৰা ছোৱালীৰ দৰে তুলি তালি ডাঙৰ দীঘল কৰা কথাটো সঁচা। গৌৰীৰ কথাবোৰে
তেওঁলোকক যথেষ্ট দুখ দিছে, সেইটো সঁচা। তেনেহ'লে ভাইটি ভাইটি ঢুকোৱাৰ লগে লগে কথাবোৰ বেলেগ হ'ল। হয়তো ভাইটি তেওঁলোকৰ নিজৰ সন্তান কাৰণেই সি হেৰাই যোৱা কথাটোৱে তেওঁলোকক বিচাৰ বুদ্ধিহীন কৰি তুলিছে। কিন্তু মই ভালদৰে জানো তেওঁলোকৰ এই মনোভাৱ বেছিদিন নাথাকে। কিন্তু তেওঁলোকৰ কথাবোৰ শুনি মোৰ তেনেকুৱা যেন লগা নাই। মই তেওঁলোকক জানো, মাক দেউতাকে যেনেকৈ নিজৰ ল'ৰা ছোৱালীৰ পৰা আঁতৰি থাকিব নোৱাৰে, ঠিক তেনেদৰে তেওঁলোকেও গৌৰী বা মোৰ পৰা আঁতৰি থকাটো অসম্ভৱ। সঁচা কথা ক'বলৈ গ'লে এই সময়ত গৌৰী আমাৰ পৰা আঁতৰি থাকি ভাল কামেই কৰিছে। নহ'লে কি নহ'লে খুৰাই তাই বুজিছো। তোমাৰ আগত তোমাৰ খুৰাৰ বিষয়ে তেনেকৈ কোৱাৰ বাবে মোক বেয়া নাপাবা। মই আকৌ কিয় বেয়া পাম? নহয় মানে কথাবোৰ শুনি আচলতে মই বৰ আচৰিত হলো আৰু সেইকাৰণেই তোমাক সুধিলো। ময়ো মাজে মাজে আচৰিত হওঁ। আচলতে মই কথাবোৰ বুজি পাইছো কাৰণে মই কথাবোৰ সহজভাৱে ল'ব পাৰিছো। হ'ব দিয়া, আচলতে মোৰ কথাবোৰ শুনি বৰ বেয়া লাগে আৰু সেইকাৰণেই এইবিলাক কথা শুনিলে গৌৰী আমাৰ পৰা কিছুদিন আঁতৰত থকাটো ভাল হৈছে বুলিয়েই মই ভাবোঁ, যাতে তেওঁলোকে তাইৰ অভাৱ অনুভৱ কৰে। আজি বহুত দিনৰ মূৰত কথাবোৰ পাতি গাটো বৰ ভাগৰ লাগিছে। মই আপোনাক দুখ দিবৰ কাৰণে কথাবোৰ সোধা নাছিলো। ঠিক আছে। মই যে তোমালোকৰ খুৰাৰ ঘৰলৈ যাম বুলি কৈছিলো, হয় কৈছিলো মানে যোৱা নোযোৱাৰ দুমোজাত আছিলো, কিন্তু এতিয়া ভাবিছো মই তালৈ যাম। তোমাৰ খুৰাৰ মুখত কথাবোৰ শুনাৰ পাছত সেই ঘৰখনৰ পৰিস্থিতি মোৰ এবাৰ চাবলৈ বৰ মন গৈছে। আপুনি যাব খুজিছে যাওক, কিন্তু আজি যোৱাত কিবা প্ৰব্লেম আছে নেকি? তুমি বাৰে বাৰে আজি যাব নালাগে আজি যাব নালাগে বুলি কৈ আছা যে। তেনেকুৱা একো বিশেষ কাৰণ নাই। তেনেহলে নহয় মানে খুৰা, হ'ব তেনেকুৱা বিশেষ একো কাৰণ নাই যদি মই আজিয়েই যাম, তুমি খাবলৈ কিবা এটা যোগাৰ কৰা। হেৰি নহয় তুমি আজি কলেজ নাযাবা জানো? হয় যাম। ঠিক আছে, তুমি পটাপট খাবলৈ কিবা এটা ৰেডি কৰা, মই গাড়ীখন অকণমান চাফা কৰি আহোঁ। ঠিক আছে। হ'ব দিয়ক খুৰী, এতিয়া আৰু কথা পাতি নাথাকোঁ। নাই নাই, কথা পাতি বেয়া লাগিছে কাৰণে সামৰিব খোজা নাই। আমি ইফালে কথা পাতি থাকিলে সেইফালে আকৌ দেৰিয়ে হৈ যাব। অঁ হয় দিয়া, পূজা চাগে আগবেলা ভাগতে সামৰিব নহয়। সেইকাৰণেই কৈছোঁ, এইফালে কথা পাতি থাকিলে সেইফালে পূজা নাপামগৈ, আৰু পূজা চলি থকাৰ সময়ত যাব নোৱাৰিলে পূজা ভগাৰ পিছত গৈ ভাল নালাগিব নহয়। আৰু চাব, পূজালৈ যোৱাৰ পাছত আপোনাৰ অকণমান হ'লেও ভাল লাগিব। সেইকাৰণেতো মোৰ যাবলৈ মন গৈছে, বহুতদিন মন্দিৰলৈ যোৱা হোৱা নাই। অনামিকাই কামাখ্যালৈ লৈ যাম বুলি কৈছে যেতিয়া তাইৰ লগতে এদিন যাব লাগিব। তাই যে কামাখ্যা মন্দিৰৰ কথাটো কৈ দিলে মোৰ একেবাৰে অন্তৰৰ কথা কৈ দিয়া যেন লাগিল। এদিনীয়া ছোৱালীজনীয়ে কেনেকৈ যে মোৰ মনৰ কথা বুজি পাইছে ভাবিলেই আচৰিত লাগে। কথা নাপাতো নাপাতো কৈ দেখোন আকৌ কথা উলিয়ালে। হয় দিয়া, আৰু নাপাতো, মই গাটোৱে ধুই আহোঁ ৰ'বা। হয়।
ছেকেণ্ড হাফৰ আগে আগেই পামগৈ। চিন্তা কৰিব নালাগে, মই এটা বিশেষ কামৰ কাৰণে এফালে যাব লগা হৈছে। শৰ্মাকো ক'লোঁ আৰু আপোনাকো কথাটো জনাই থলোঁ। যদি কিবা প্ৰয়োজন বুলি ভাবোঁ তেনেহ'লে মই আকৌ আপোনাক ফোন কৰিম। হয়, কাগজ পত্ৰ সকলো মই ৰেডি কৰি থৈ আহিছোঁ। হয়, তেখেত আহি পালে আপুনি জাষ্ট হেণ্ড অভাৰ কৰিলেই হ'ব। ঠিক আছে, অঁ সেইজন মানুহ। আচ্ছা দিয়ক, আপোনাৰ চাগে অফিচলৈ যাবলৈ লৰালৰি হৈছে, বেছি কথা নাপাতোঁ, ৰাখোঁ। ঠিক আছে। তহঁতে গৰি কণ লুকুৱাই দিছ ক, যেতিয়ালৈকে নক তেতিয়ালৈকে এৰি নিদিওঁ ক, গৰি কণ লুকুৱাই দিছ, গৰি কণ আছে ক। শচীন নকলে তেওঁলোকক সুধাই নেৰো মই। বল বুলি কৈছো নহয়, বল। গায়ত্ৰীয়ে চাগে মনত বৰ দুখ পাইছে, মই তাইক অকণমান বুজাই থৈ আহোঁগৈ। তই ওলাই নাহিবি, অকণমান ৰেষ্ট ল। মই কি কৈছো তই শুনিছানে শচীন? গৌৰীক লাগে মোক, গৌৰীক লাগে মোক, দেউতা গৌৰীক আনি দিয়া। শচীন, গৌৰীক লাগে, থাকচোন। মই গৰিক বিচাৰি যাওঁ। মোক কিয় এনেকুৱা কৰিছে খুৰা? আজি যদি আহি নোপোৱালে, নাই নাই, এনেকুৱা হলে মই ইয়াত কেনেকৈ থাকিম? মোৰ কথা কোনে বুজি নাপায় কিয়? শচীন, গৌৰীক কোনেও লুকুৱাই থোৱা নাই, তাই নিজে আমাৰ ঘৰৰ পৰা আঁতৰি গৈছে আৰু চাবি এদিন নিজেই তাই ঘূৰি আহিব। আৰু গায়ত্ৰী গৌৰীৰ বায়েক, বায়েকজনী হৈ ভনীয়েকক বাৰু লুকুৱাই থ'ব নেকি? তই কচোন, তই আজি গায়ত্ৰীক তেনেকুৱা ব্যৱহাৰ কৰাৰ কাৰণে তাই তোক চাগে খুব বেয়া পাইছে। কিমান মৰম কৰে তোক তাই, নিজৰ কাম বন ক্ষতি কৰি অনবৰতে তেওঁ তোৰ লগতেই লাগি থাকে। তাৰ পাছত বাৰু তই তেওঁক মাৰিবলৈ তেনেকৈ যাব লাগেনে? বিশালে কথাটো শুনিলে সিও বেয়া পাব। ঐ শচীন, আজিৰ পৰা তই কিন্তু আৰু এনেকুৱা কাম নকৰিবি দেই। মই তোক কি কৈছো তই শুনিছনে নাই? শচীন, ঐ কৰিবি নেকি এনেকুৱা কাম? একো নক কিয়? চাহ, গায়ত্ৰীয়ে চাগে মনত বৰ দুখ পাইছে, মই তাইক অকণমান বুজাই থৈ আহোঁগৈ। তই ওলাই নাহিবি, অকণমান ৰেষ্ট ল। মই কি কৈছো তই শুনিছনে শচীন? গৌৰীক লাগে মোক, গৌৰীক লাগে মোক, দেউতা গৌৰীক আনি দিয়া। শচীন, গৌৰীক লাগে, থাকচোন। শচীন, নাকান্দিবি শচীন, নাকান্দিবিচোন। যোৱা কবিতা, তুমিও গাটো ধুই আহাগে। আগতে আপোনাৰ কাপোৰযোৰ ওলাই দি লওঁ নেকি? কাপোৰ? অঁ, কি পিন্ধিব? দিয়া আৰু কিবা এযোৰ কাপোৰ উলিয়াই, খালি যেনিবা বেছি জাক জমক নিদিবা। জানো, মোৰ পূজালৈ যোৱা অভিজ্ঞতা আছে নহয়, পিছে মোৰহে দিগদাৰ হ'ল নহয়। কি হ'ল? মোৰ ছালৱাৰ আনা নহ'ল নহয়, নৰ্মেলি যিবোৰ কাপোৰ পিন্ধো সেইবোৰহে আছে। মেখেলা চাদৰ এযোৰকে পিন্ধি লোৱা। সেই নেলাগে দিয়া, মেখেলা চাদৰযোৰ পিন্ধিব, মেখেলা চাদৰযোৰ পিন্ধিলে জোখতকৈ ডাঙৰহে লাগিব। আপোনাৰ মোক ডাঙৰ হিচাপে চাবলৈ মন নাই নেকি? ছোৱালীবোৰ সৰু হৈ থাকিলেই ভাল।
এনেও ছোৱালীবোৰ বয়সতকৈ ডাঙৰেই হয়, সাজে পোছাকেনো ডাঙৰ হ'বলৈ কি দৰকাৰ? বৰ ভাল কথা ক'লে দেই খুৰী আপুনি, মই আকৌ টেনশ্যনেই লৈ আছিলোঁ কি পিন্ধি যাম বুলি। কিয়? পূজাৰ কথা, যিকোনো ড্ৰেছ পিন্ধি গ'লে মানুহে বা কি ভাবে? আমাৰ ইয়াৰ মানুহবোৰে ড্ৰেছ পোছাকত বৰ বেছিকৈ লাগি নাথাকে। ভাল কথা, ড্ৰেছ পোছাকত যেনেকৈ লাগি নাথাকে আন বাকীবোৰ কথাটো যদি তেনেকেই লাগি নাথাকিলে হয় কিমান ভাল হ'ল হয়। কি কৈছা? নাই, এনেই ক'লোঁ কিবা এটা। ৰ'ব, মই আপোনাৰ কাপোৰখিনি ওলাই দিছোঁ। কৰিবা আগবঢ়োৱা হৈছে নতুন সুপার স্প্লেন্ডার 125 সিসি সুপার পাওয়ার আর সুপার স্টাইলৰ হৈতে কুয়েকা রোডস ফিউল ফর দা রিয়েল ফিট বাহামাস কিপ চিলিং কিপ ফ্লিপিং আৰু হিমালয়া নিম ফেস ওয়াশ।